অগভ দল আজিকালি অগভ দল হিসাবে আজিকালি নাই। 85ৰ গণ পৰিষদ দল এতিয়া অতুল বৰেণ কোম্পানী হিচাপে এতিয়ালৈকে আছে। চব যেনেকুৱা প্ৰাইভেট কোম্পানীয়ে মাৰ্কেটিং কৰে, এই আসামৰ গোটেই ঠাইত গোটেই ডিষ্ট্ৰিক্টত অতুল বৰাৰ এটা কোম্পানীৰ এজেণ্ট হিচাপে মানুহ কাম কৰি আছে। মোৰ বৰাকৰ দায়িত্বত আছে অসম গণ পৰিষদৰ ভাইচ প্ৰেচিডেণ্ট সুনীল ডেকা, তেওঁ মাৰ্কেটিং হিচাপে কাম কৰি আছে। আপুনি চাব গোটেই বৰাকৰ যিবিলাক বিভিন্ন দল মানে দলত মোৰ মানুহ আছে, চব গোটেই মানে দলৰ মানুহ আনি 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 একদম শ্বৰ্ট টাইম ৰাখে, তাৰপিছত আকৌ চেঞ্জ কৰে। এই দলৰ নীতি আদৰ্শ একো নামানে, একো নামানে। লাষ্ট মই 2021 চনত মই দলৰ সভাপতি থাকোঁতে মই এ জি পিৰ আলকাপুৰৰ টিকেটটো পালোঁ। টিকেট পোৱাৰ পিছত তেওঁলোকে কি কৰিলে, মোৰ লগত বিশ্বাসঘাতকতা কৰিলে, আৰু সেই টিকেটৰ বিনিময়ত অগপৰ যি ব্যক্তি মোৰ বৰাকৰ দায়িত্বত আছে তেওঁৰ মিছেছৰ একাউণ্টত মই পইচা ভৰাইছোঁ, তেওঁৰ মিছেছৰ একাউণ্টত মই পইচা ভৰাইছোঁ। পইচাৰ বিনিময়ত মোক টিকেট দিলে আৰু মোৰ তাতে ক্লিয়াৰ কৰি পইচাটো নিলে, ক'লে ইয়াত বিজেপিৰ টিকেট দিয়া নহ'ব, ইয়াত এ জি পিৰ টিকেট দিয়া হ'ব, বিজেপিয়ে মোক সহায় কৰিব। কিন্তু মোৰ টিকেট দিয়াৰ পিছত মোৰ মানে পালৰ পৰা টকাটো নিয়াৰ পিছত তেওঁলোকে মোৰ লগত বিশ্বাসঘাতকতা কৰিলে, ইয়াত বিজেপি টিকেটটো দি দিলে। দিয়াৰ পিছত মই মানা কৰিলোঁ, মই ইলেকশ্যনটো নেখেলোঁ। তাৰপিছত পাৰ্টীয়ে জোৰ জবৰদস্তি কৰি মোক ইলেকশ্যন মানে খেলিব লাগে বুলি মোক ক'লে, মই দলৰ স্বাৰ্থত মই ইলেকশ্যনটো খেলিলোঁ। এতিয়া চাওক দলৰ যিটো অৱস্থা, দলৰ যিটো অৱস্থা, বৰাকত অসম গণ পৰিষদ দলে বৰাকত আজি বিজেপিৰ লগত, আজি গভৰ্ণমেণ্টৰ লগত শৰীক অংশীদাৰ দল হিচাপে মোৰ দল আছে। আজি বৰাকৰ কোনো এটা মানুহ, কোনো এটা গভৰ্ণমেণ্ট, কোনো এটা ডিপাৰ্টমেণ্টত কিবা চেয়াৰমেন ভাইচ চেয়াৰমেনৰ বৰাকৰ কোনো এটা মানুহ আছে নেকি? কিন্তু এই দলৰ অতুল বৰা কোম্পানীৰ মানুহ বহুত মানুহ আছে, বিভিন্ন গভৰ্ণমেণ্টৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ চেয়াৰমেন ভাইচ চেয়াৰমেন। লাষ্ট 2021ৰ ইলেকশ্যনত, লাষ্ট 2024ৰ এম পি ইলেকশ্যনত সুনীল ডেকা ইয়াত আহিলে। সুনীল ডেকা এইটো ক'লে যে ইয়াত কংগ্ৰেছ জিতাটো ভাল হ'ব মোৰ কাৰণে, ইয়াত কৰিমগঞ্জৰ চিটত কংগ্ৰেছ জিতাটো ভাল হ'ব মোৰ দলৰ কাৰণে, বিজেপি অলপ তাপত থাকিব। এনেকুৱা নীতি, এনেকুৱা আদৰ্শ আজিকালি অসম গণ পৰিষদ দলৰ, কেনেকুৱা থাকিম মই? এইকাৰণে মই অসম গণ পৰিষদ দলৰ প্ৰাথমিক সদস্যৰ পৰা যি চিফ এডভাইচাৰ আছিলোঁ হাইলাকান্দি জিলা কমিটিৰ, চব পদৰ পৰা মই পদত্যাগ কৰিলোঁ। মই দলৰ সভাপতিৰ হোৱাটছআপত মই পদত্যাগ পত্ৰটো মই প্ৰেৰণ কৰিলোঁ 8 তাৰিখে। আৰু মই এই দলত থকাৰ বাকী মই এৰিছোঁ। আপুনি চাব কিছুদিনৰ ভিতৰত অগপত থকা বহুত মানুহ কালি অগপ এৰি গুচি যাব, এইকাৰণে মই অগপ এৰিলোঁ। আৰু মই মনৰ যিটো মানে বেদনা যে অগপত থকাৰ টাইমত যিটো প্ৰেক্টিকেল যিটো মানে তেওঁলোকৰ চলা ফিৰা যিটো পালোঁ এইটো আপোনাৰ লগত ক'লোঁ। 21ৰ ইলেকশ্যনত ডেট টেকা কাৰণে লৈছে সুনীল ডেকাৰ মিছেছৰ একাউণ্টত সুনীল ডেকাই মাতি লৈছে, টেকা লৈছে, এটা ডাঙৰ এটা এমাউণ্ট লৈছে, তেওঁৰ মিছেছৰ একাউণ্টত আছে, একাউণ্টত টেকা আছে, এইটো ডিনাই কৰিব নোৱাৰে। একাউণ্টত মই টেকা দিছোঁ, কিমান দিছোঁ তেওঁলোকক মানে সুনীল ডেকা সুধিলে পাব, তেওঁৰ মিছেছৰ একাউণ্টত টেকাটো দিছোঁ। তাক মোৰ লগত নাই, চবৰ লগত বিক্ৰী কৰিছে। আজি বৰাকত, বৰাকত অগপৰ মানে দুইজন মন্ত্ৰী আছে, তেওঁ কি কৰিলে বৰাকত? আজি চাওক অগপত কোনো, অসম গণ পৰিষদ দল কৰা কোনো মানুহ নাই অগপৰ দলত, আজি কোনো মানুহ নাই 85ৰ অসম গণ পৰিষদ কৰা কোনো মানুহ নাই। প্ৰফুল্ল মন্ত কওক, বৃন্দাবন গোস্বামী কওক, চন্দ্ৰমোহন পাটোৱাৰী কওক, অতুল চিনিয়ৰ অতুল বৰা কওক, গোটেই মানুহ অগপ ত্যাগ কৰিলে। কি কাৰণে কৰিলে? এই অতুল বৰা দায়িত্ব লোৱাৰ পিছত তেওঁ চবে ত্যাগ কৰিছে অগপত। অগপ আজি মানে তেওঁৰ নীতি মানে বেলেগ, তেওঁ মানে চাব বিজেপিত মানে যদি চাপ পেলাব পাৰে, বিজেপিৰ অলপ মানে বেটি দুৰ্বল হ'লে তেওঁলোকৰ চান্স ল'ব, এইটো বিজেপিৰ লগতো তেওঁ নিৰ্বাচনী কৰি আছে আজিকালি। কাৰণ যিটো প্ৰমাণ, যিটো লাষ্ট এম পি ইলেকশ্যন ইয়াত গ'লে সুনীল ডেকা নিজে ক'লে
কংগ্রেস দিলে মোর কারণে ভাল, পারিলে কংগ্রেসও জিতক ইয়াত, এনেকুৱা পজিশন এই দলের। আর কি কব, সাব কিছুদিনের ভিতর বহুত মানুষ ইয়ার মানে গুছি যাব।